गाइस स्वागतम जानाइछो अन्य एक ब्लॉग लै आशा राखिछो आपोनालोक सकलो बहुत बेसि भाले आछे एते 11टा बाजिछे ए मात्र गा धुइ कापुर माने जाकालि कइसिलु न कापुर एखोपामान धुबले आछे गुटेखिनि धुइ मेलि एटिया आहिछो हे बिजनेस अटो उठाइ दिया होल एटिया पारिम आरो किन्तु एटिया मोर बहुत एडिटिंग आछे जाकालि पुरोहि मोर ब्लॉग दिया नाइ हे कारणे मय एडिटिंग करि पले ब्लॉग टु आगबढ़ाबो लैबो तार पिछत कि करू कि न करू आपोनालोक अलप अलप कि देखाबोले चेष्टा करिम तेते होले साइ थिकिबो ब्लॉग टु हे होले के हेखत किन्तु कमेन्ट करिबो একেবারে নাপাহরব যদি পারে চ্যানেলটি সাবস্ক্রাইব করে দিব আর ইয়া পারি ঘর অবস্থা বর্তা ঠিক হয়ে থাকা নাই মানে দেখাব নয় বারো ঠিক আছে মো করে লো তাহলে লগ পাম ঠা গরম হয়ে গেছে কি যেনে তেনে মানে সিটো রুমের পর আহিলো বোলো এই রুমত ভয়েস ওভার করব পারিম নাকি মই ভয়েস ওভার করো ভিডিও এডিটিং চড়াই গাড়ি কুকুরা ইফালে মিক্সি মাত পুরা চিঁড় বাহর এই কুকুরাটা এটা চিঁড়া নাই মানে ব্রেইনটো লস্ট হৈ গৈছেগৈ মানে ইফালে ভিডিঅ' এডিটিঙত সেইটোৱে মানে দিগদাৰ ভয়েচ অভাৰটো সেইকাৰণে ভাবিছোঁ আজিৰ পৰা ৰাতি ৰাতিয়ে কৰি থ'ম এইফালে হৈছে কঁঠাল এডিটিঙৰ বাৰু কাম কৰি আছোঁ কিন্তু ভাবিছোঁ কঁঠাল পিঠাগুড়ি খাই লওঁ কাৰণ আজি মই কাপোৰ ধুৱাইছিলোঁ যে সেইকাৰণে মায়ে কঁঠালকে ফালি দিলে কাৰণ মা ৰুটি বনাবলৈ মন নগ'ল আৰু সেইটো হয়েই কেতিয়াবা কেতিয়াবা বনাবলৈ মন নাযায় আৰু মা তেনেকৈ ৰুটি বনাই আগতে কিন্তু আজিকালি বৰ্তা ভাল নাপায় আৰু মোক সোপা দেখিছে দেখিছেনে এসোপামান দি দিছে এয়া মোক কৈ আছে খাবৰ কাৰণে কিন্তু মই একদম খাবলৈ মন যোৱা নাই মই ইয়াৰে মাত্ৰ পাঁচ ফুটামানহে খাম তাৰপিছত মই এইখিনি গোটেইখিনি উলিয়াই পেলাই এইখিনি থৈ দিম কাৰণ মানে এইটো খাই পেলাই টেষ্টটো লগা নাই কঁঠালটো কিবা খজা কঁঠাল নে কি বুলি কৈছে মায়ে বৰ্তা ভাল নহয় পিঠাগুড়িৰ লগত খাবলৈ আৰু এইফালে মই কাটি আছোঁ ভোল আৰু আলু আচলতে ভুল এটা আছিলে সেইদিনাখনৰে আৰু মাছৰ লগত সেইদিনাখন মই বনাইছিলোঁৱেই দুই তিনিদিন মই বনাই পেলাই দেখুৱাইছোঁ সেইকাৰণে মাছ আছে যে তাৰ লগতে বোলো বনাই দিওঁ ভুলখিনি এনেই ৱেষ্ট হ'ব নহ'লে আৰু মাছৰ লগত ভুল বা তুৰৰ যিটো মানে মিল হয় সেইটো বহুত ভাল লাগে মই ভাল পাওঁ খাই মই যে কাপোৰখিনি ধুইছিলোঁ এতিয়া যিহেতু আবেলিৰ সময় হৈছে আৰু ভাতকেইটা খাই মই অলপ এনেই পৰিছিলোঁ কাপোৰকেইটা সোমোৱাই দিওঁ বুলি ভাবিছোঁ আৰু ৰ'দটো গ'লেই আৰু আজি দুদিনমানৰ পৰা যিহেতু বৰষুণ দি আছে সেইকাৰণে কাপোৰখিনি অকণমানো শুকোৱা নাই কাৰণ ৰ'দটো একদমেই কোমল হয় কিন্তু বহুত ভাল লাগিছে তথাপিতো সেই গেলা গৰমটোতকৈ এইটো বতৰে ভাল লাগিছে লাগিলে কাপোৰ শুকাওক নুশুকাওক ভিতৰতে লাগিলে শুকাম কিন্তু এই ইমান গেলা গৰমৰ প্ৰয়োজন নাই ভিতৰত এতিয়া মই মেলিব লাগিব আজি দুদিনে ধৰি থোৱা কাপোৰখিনি মই মাত্ৰ বিচনাত ৰাখিছোঁ সেইখিনিও মই পাছত মানে হেৰি কৰিম আৰু ৰছীডালৰ পৰা মই মানে ৰাখি থৈছোঁ আৰু এইফালে মই বিচনা চাদৰ অলপ অলপ হেৰি হৈ আছে এইখন মই ধৰাইটো পাৰি দিম এইখন মই অলপমান শুকালে কিন্তু এইখন চাদৰ মানে ভিতৰত যিহেতু মই এখন জাপি পেলাই ভৰাই দিম এখন নতুন চাদৰ হয় সেইকাৰণে অকণমান মই মেলি দিছোঁ আৰু এইকেইটা কাপোৰ ৰছীডালতে আগৰ পৰাই আছিলেই মানে কালিৰে সেইকেইটা ভাবিছোঁ এইকেইটা জাপি দিওঁ কাৰণ একেবাৰে জেগা নাইকিয়া নিচিনা হৈ গৈছেগৈ নহ'লে আৰু এই অশান্তি লাগে কাপোৰবোৰ এনেকৈ ওলম ধুলম হৈ থাকিলেও বৰ এটা ভাল নালাগে কিন্তু যিহেতু বতৰটো বেয়া সেইটোতো দোষীও লাভ নাই আৰু এনেকুৱা বতৰ মোৰ প্ৰয়োজন হৈছে পাই মই ইমান গৰম সহ্য কৰিব নোৱাৰোঁ হেল্ল' আজি কিবা এটা বনাম বুলি ভাবিছোঁ অকণমান বিশেষকৈ মানে আপোনালোকে থাম্বনেইল চাম্বনেইল এইবোৰটো দেখি পেলাই গমেই পাইছে লালমোহন বনাম আগতেও মই ঘৰত থাকোঁতে এবাৰ বনাইছিলোঁ কিন্তু এতিয়া ইয়াতে বনোৱা হোৱা নাই সেইকাৰণে ভাবিছোঁ বনাওঁগৈ আগতে বনোৱাৰ এবাৰ অভিজ্ঞতা আছে বাৰু তথাপিতো ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তেতিয়াহ'লে চাই থাকিব ব্লগটো মোবাইলটো চাৰ্জত দি লওঁ তাৰপিছত বনোৱা আৰম্ভ কৰিম মাক প্ৰথমতে একাপ চাহ দিম মৌ খাম আৰু তাৰপিছত মানে এতিয়া আজি দেওবাৰ নহয় তেনেকুৱা একো নাইকিয়া চাবলৈ সেইকাৰণে আজি এইখিনি বনোৱা আৰম্ভ কৰিছোঁ অলপমান প্ৰচেছটো দীঘলীয়া হয় দুই তিনি ঘণ্টা লাগে কাৰণ ডুবাই ডুবাই ৰাখিব লাগিব যে চেনি পানীত তেতিয়াহ'লে বলক লালমোহন বনাবৰ কাৰণে মোক লাগিব ভিনেগাৰ গাখীৰৰ পেকেট আৰু লাগিব ৰিফাইণ্ড
আৰু কি কি লাগিব হেয়া বাৰু মই আপোনালোকক বনাই থাকিলে দেখুৱাম। তাৰপিছত মই প্ৰথমতে বনাই লওঁ মানে চেনি পানীখিনি, চাচনি বুলি যিটো কয়, সেইকাৰণে মই একাপ পানী লৈছোঁ আৰু সেই একেটা কাপৰে জোখৰে মই লৈছোঁ চেনি। পৰিমাণটো আপোনালোকে বেছি কৰিব পাৰে, যদি দুকাপ পানী লয় তেতিয়াহ'লে দুকাপ চেনি ল'ব লাগিব, মাত্ৰ পৰিমাণটোৰ লগত কথা। এতিয়া মই একদম মিডিয়াম ফ্লেমত এইখিনি উতলাম, বহুত বেছি হাই ফ্লেমো নকৰোঁ আৰু বহুত বেছি লোও নকৰোঁ। তিনিটা মই ইলাইচি দিছোঁ, ইলাইচি গোন্ধ যথেষ্ট ভাল লাগে আৰু এতিয়া এইখিনি মই উতলাই থাকিম। তাৰপিছত মই বহুত বেছি আঠা নকৰোঁ, তাৰৰ নিচিনা যিটো আঠা একদম এনেকৈ হাত দুটা হাত এনেকৈ দিলে যে মাজত আঁচ হৈ যায় তেনেকুৱা নহয়, মাত্ৰ অলপ আঠা আৰু যাতে লাগে আৰু আঠা আঠা। তাৰপিছত মই অফ কৰি পেলাই গেছটো ইয়াতে অকণমান ভিনেগাৰ দি দিছোঁ, তেতিয়া মানে বেছি থিৰ হৈ নাযায়। তাৰপিছত এই যিটো প্ৰচেছ কৰিছোঁ এইটো কাৰণে আপোনালোকে বেলেগ এটা পাত্ৰও ল'ব পাৰে, কিন্তু মই বেলেগ এটা পাত্ৰ লেতেৰা কৰিব বিচৰা নাই কাৰণ এলেহুৱা দেই, সেইকাৰণে এই পেনটোতো লেতেৰা হ'বই, সেইকাৰণে পেনটোতে কৰিছোঁ। অলপমান ঘি লৈছোঁ প্ৰায় একৰ পৰা ডেৰ চামুচ। তাৰপিছত মই ইয়াতে লৈছোঁ দুটা গাখীৰৰ পেকেট, মই আমুল পাউডাৰটো ব্যৱহাৰ কৰিছোঁ, আপোনালোকে ইয়াতে যিকোনো ধৰণৰ বেলেগ ধৰণৰ ব্যৱহাৰ কৰিব পাৰে আৰু পৰিমাণটো বঢ়াই ল'ব পাৰে। মই ইয়াতে প্ৰায় সাত চামুচমান মানে হেৰি পা গাখীৰ ব্যৱহাৰ কৰিছোঁ, পনীয়া গাখীৰ। তাৰপিছত এইখিনি মই এতিয়া বৰ্তমান লৰাই লৈছোঁ, গেছটো মই তেতিয়ালৈকে অফ কৰি থৈছিলোঁ, এতিয়া কিন্তু মই গেছটো অন কৰি দিছোঁ আৰু এতিয়াখিনি মই লৰাই আছোঁ। প্ৰায় পাঁচৰ পৰা সাত মিনিট মই এইখিনি একদম মিডিয়াম ফ্লেমত লৰাই থাকিম, হাতখন এৰি দিলে কিন্তু তলেদি জ্বলি যাব কথাষাৰ মন কৰিব। আৰু এয়া চাওক প্ৰায় পাঁচৰ পৰা সাত মিনিটৰ পিছত এইখিনি এটা দৌৰ দৌৰে হ'বলৈ ধৰি লৈছে, এয়া চাওক। আৰু পেনখনৰ পৰা নিজে নিজে অট'মেটিক এৰাই আহে, নিশ্চয় ধৰিবলৈ পাৰিছে। আৰু আপোনাৰ যিখন চামুচৰ সেইখনতে একদম এনেকৈ ধৰি লয় কাৰণ সেইখন কাঠৰ নিচিনা যে, আপোনালোকে যিকোনো ধৰণৰ স্পেটুলা ব্যৱহাৰ কৰিলে, প্লাষ্টিকৰ ব্যৱহাৰ কৰিলে ইমান নহয় কিন্তু কাঠৰ কৰিলে হয়। এইখিনি এতিয়া মই আৰু দুই মিনিটমান এনেকৈ ৰাখিম, তাৰপিছত মই কিন্তু এখন মানে প্লেটত উলিয়াই ল'ম। ইয়াত চাওক মই এখন প্লেটত উলিয়াই ল'লোঁ, তাৰপিছত মই ইয়াতে হাতখনেৰে মানে মঠিবলৈ চেষ্টা কৰিম। মোৰ অকণমান ঢিলা নিচিনা হৈছে, আপোনালোকে পাৰিলে গেছটোত আৰু এক মিনিটমান বেছিকৈ ৰাখি দিব, কিন্তু মিডিয়াম ফ্লেমে ৰাখিব। তাৰপিছত মই ইয়াতে ব্যৱহাৰ কৰিম অকণমান ময়দা, মই দুই চামুচ মাত্ৰ ময়দা ব্যৱহাৰ কৰিছোঁ, তাতকৈ বেছি ময়দা মই ব্যৱহাৰ কৰা নাই। আৰু এয়া চাওক এতিয়া এইখিনি মই মঠিবলৈ চেষ্টা কৰিম। আপোনালোকে যদি অকণমান টানকৈ জুইতে মানে ৰাখে এই ডোটো, তেতিয়া কিন্তু টান হ'ব। মই অকণমান ঢিলি মানে হেৰিকৈ ৰাখিছোঁ যে, কম সময় ৰাখিছোঁ, সেইকাৰণে অকণমান মোৰ ডোটো মানে ঢিলা হৈছে, কিন্তু মোৰ মানে আকৌ ৰাখিবলৈ মন নগ'ল, আকৌ এইখিনি কৰিবলৈ মন যোৱা নাই, সেইকাৰণে মই আপোনালোকক কৈ দিছোঁ মুখেৰে, আপোনালোকে কৰি ল'ব। অলপমান হাতেৰে মই প্ৰায় পাঁচ মিনিটমান মঠি লোৱাৰ পিছত এনেকৈ মই এটা স্মুথ মানে হেৰি বল এটা বনাবলৈ চেষ্টা কৰিছোঁ। মোৰ বলখিনি প্ৰায় বনোৱা হৈ গৈছে আৰু এইকেইটাই হৈছে মোৰ মানে বলকেইটা, মই ইমানকেইটাই হৈছে। আৰু ইয়াৰ চাইজকেইটা মই সৰু সৰুকৈ লৈছোঁ, যেতিয়া মই এইকেইটা ফ্ৰাই কৰিম আৰু যেতিয়া চাচনিত ঢালিম এইকেইটা ডাঙৰ হৈ যাব। এতিয়া মই এখন কেৰাহীত অলপ ৰিফাইন দিছোঁ, মই কিন্তু বহুত গৰম কৰা নাই, মাত্ৰ অকণমান যেনে তেনে গৰম কৰিছোঁ। তাৰপিছত মই ইয়াতে এটা এটাকৈ এবাৰতে দিয়া নাই, মই তিনিটাকৈ মই এইখিনি ফ্ৰাই কৰি লৈছোঁ। ফ্ৰাই কৰোঁতে এটা কথা, একদম কম ফ্লেমত ফ্ৰাই কৰিব লাগিব আৰু ফ্ৰাই কৰোঁতে অকণমান ওলট পালটো কৰিব লাগিব, নহ'লে কিন্তু তলেদি কালাৰটো বেছিকৈ হৈ যাব আৰু ভিতৰটো নিসিজিব। এইখিনি ফ্ৰাই কৰোঁ মানে এটা কথা মনত পৰি যায়, আচলতে যোৱাটো বছৰতো মই মাঘৰত আছিলোঁ আৰু তেতিয়া হাজবেণ্ডকো দেখুওৱা নাছিলোঁ, তেতিয়া মোক বহুত এনেকুৱা মই নিগেটিভ কমেণ্টৰ ফেচ কৰিছিলোঁ, ইমানেই এনেকুৱা কমেণ্ট যে মোক হাজবেণ্ড ৰিলেটক লৈ ৰিলেট মানে হাজবেণ্ডক লৈ বহুত কথা কৈছিলে, হাজবেণ্ডে মোক ডিভৰ্চ দিলে, হাজবেণ্ডে মোক এৰি দিলে, মই বহুত মিছা কথা কৈ আছোঁ, হাজবেণ্ডে মোক ডিভৰ্চ দিয়াৰ কাৰণে মই এক্টিং কৰিছোঁ, এইবোৰ আমুক তামুক বহুত কিবাকিবি। বাৰু সেইটো একো ডাঙৰ কথা নহয়, মই যিহেতু দেখুৱাবলৈ পৰা নাই, তে ধৰি লওক তাৰ সেইখিনি কথাটো মই ধৰি লওক শুনিব লাগিব, সেইটো স্বাভাৱিক আছিলে। কিন্তু মই এজনী সাধাৰণ ছোৱালী, মোৰ কমেণ্টখিনি বেলেগেও দেখে, তাৰপিছত যেতিয়া মোক আহি পেলাই সোধে তেতিয়া মোৰ অলপ বেয়া লাগে। তেতিয়া তেনেকৈ তেনেকৈ ধৰি লওক মই বহুত বেয়া ধৰণৰ চিটুৱেশ্যন ফেচ কৰিছিলোঁ আৰু এনেকুৱাও মই মাক কৈছিলোঁ যে ইউটিউব এৰি দিম নেকি, কিন্তু মায়ে বুজাইছিলে যে একো নহয়, চব ঠিক হ'ব, এনেকৈ মই নিজক বুজাইছিলোঁ, মাহঁতেও মোক বহুত বুজাইছিলে। কথাটো বাৰু মই কণ্টিনিউ কৰিম, কিন্তু বৰ্তমান মই মানে এইকেইটা কথা কৈ লওঁ। এইকেইটা মোৰ পূৰা কালাৰ হৈ গ'ল দেখিছে নহয়, এতিয়া এটা এটাকৈ মই চাচনিত ঢালি দিম, চাচনিত ঢালি পেলাই অকণমান ডুবাই দিম যাতে ইষ্ট মানে চাচনিটো লয় আৰু অকণমান ফুলি যায়, সেয়াই। এনেকৈ এনেকৈ এতিয়া মই গোটেইখিনি ফ্ৰাই কৰি ল'ম যিখিনি মই বল বনাই ৰাখিছোঁ। এতিয়া কথাটো কণ্টিনিউ কৰোঁ, কথাটো হ'ল যে সেইকণ সময়ত মই বহুত বেয়া কমেণ্টৰ ফেচ কৰিছিলোঁ, বেয়া চিটুৱেশ্যন আহিছিলে, বহুত কিবাকিবি কথা শুনিছিলোঁ, কিন্তু এবাৰ যেতিয়া হাজবেণ্ডক দেখুৱালোঁ সেইটো কথা
হাজবেণ্ডক দেখুৱাৰ পিছত মোক কোনেও এতিয়া নুসোধা হ'ল। মানে মই কথাষাৰ এইটোৱে বুজাবলৈ চেষ্টা কৰিছোঁ, আপোনালোক যদি সত্যত থাকে, মই ধৰি লওক যোৱা বছৰ শুনিছিলোঁ কিন্তু মই সত্যত আছিলোঁ কাৰণে এইবাৰ মই সকলোকে প্ৰুফ দিবলৈ দিলোঁ যে হাজবেণ্ড আছে বা হাজবেণ্ড আহিলে এতিয়া মই কথাখিনি কৈ থকা কথাখিনি মিছা নহয় যোৱাটো বছৰৰ, তে সেইটো সম্পূৰ্ণ সত্য হ'ল। যদি আপোনালোকৰ লগতো এনেকুৱা হৈছে যে বা আপোনালোকে বহুত মিছা মিছা কথাত ফচি আছে বা আপোনালোকে আপোনালোকক কোনোবাই এনেকুৱা কৈছে বা আপোনালোকক মিছা বদনাম দিছে, মাত্ৰ আপোনালোকে সময়ক লৈ সময়ৰ মানে ধৈৰ্য ধৰক, আপোনালোকক সময়ে সকলো উত্তৰ দিব। মাথো খেল সময়ৰ কথাটো কোৱাৰ কাৰণ এইটোৱে যে জীৱনত আমি বহুত ভাগি পৰোঁ, মোৰো এনেকুৱা হয়, কিন্তু আপুনি যদি সত্যত আছে জয় কিন্তু আপোনাৰে হ'ব। এইখিনি এতিয়া মই 3 ঘণ্টা ৰাখিম। এইফালে লালমোহনখিনি থৈ দিছোঁ, মানে অলপমান ডুবিব লাগিব, 2 ঘণ্টামানৰ পাছতহে চাব পাৰিম। বৰ্তমান সময় হৈছে 7:36, 6:30 পৰা বনাবলৈ আৰম্ভ কৰিছিলোঁ, অলপমান অলপমান টাইম লওঁতে লওঁতে 7:36 হ'ল। আমাক চাউণ্ডটো কমাই দিয়কচোন। আৰু অঁ ষ্টিভ কাণফুল পাত পিন্ধিবলৈ পাহৰি যাওঁ যে, এওঁ ফোন মাৰিছিলে তাৰপিছত এনেকৈ দিগদাৰ পাওঁ যে সেই ফোন থৈ দিলোঁ। হৈ গ'ল, এতিয়া এইখিনি থাকক 2 ঘণ্টামান। খালী মুখত চৰচৰণি খাইছোঁ, কোনে বেয়াকৈ নাম লৈছে এনেকৈ কয় আৰু আগৰ দিনৰ মানুহে, বা এতিয়াও মই বিশ্বাস কৰোঁ, মানে যেতিয়া খালী মুখত খোৱা হয় তেতিয়া কয় বেয়া নাম লয়, আৰু যেতিয়া খাই থকা অৱস্থাত চৰচৰণি খোৱা হয় তেতিয়া কয় ভাল নাম লয়। কিমান সঁচা কিমান মিছা নাজানো আৰু, শুনা কথা। প্ৰায় 3 ঘণ্টামানৰ পাছত এফালে মই এইখিনি ফালি দেখাইছোঁ আৰু খালোঁ দেই, বহুত টেষ্টি হৈছিলে খাবলৈ। এবাৰ বনাই ব্লগটো মই এইখিনিতে সমাপ্ত কৰিছোঁ। আশা কৰিছোঁ আপোনালোকৰ ব্লগটো চাই ভাল লাগিল, যদি ভাল লাগিল তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। এতিয়া সময় হৈছে 11:10 আছে, মই চাই আছোঁ কি চাই আছোঁ বাৰু, নিশ্চয় যোৱা কালি আপোনালোকক জনাইছিলোঁৱেই, তাকে চাই আছোঁ, মানে এতিয়া এড দিছে এইকাৰণে ভাবিছোঁ ভিডিঅ'টো শেষ কৰি লওঁ। এতিয়া আজিলৈ আহিছোঁ, জন্মদিনৰ নাম দুটামান ল'ব লগা আছে, শেষত কৈ দিম। জন্মদিনৰ 3টা নাম ল'ব লগা আছে, প্ৰথম নামটো হৈছে পল্লৱী সূত্ৰধৰ, দ্বিতীয় নামটো হৈছে আয়েশা সিদ্দিকা, আৰু তৃতীয় যিটো নাম হৈছিলে সেইটো হৈছে অৰ্থৱ বুলি নে এনেকুৱা নাম এটা আছিলে। আচলতে মাত্ৰ 2 দিনমানৰ আগতে বাগৰাকীয়ে নামটো ল'বলৈ কৈছিলে কিন্তু স্ক্ৰীনশ্বট নাই, যিহেতু মই আগদিনাখনে স্ক্ৰীনশ্বট লওঁ সেইবাবে মই নামটোকে কৈ দিছোঁ।